নমস্কার, স্বাগতম জানাইছো টাইমেটৰ দৰ্শকসকলক। ষ্টুডিঅ'ত মই জাৰা। ৰোগীক আনিবলৈ গৈ আলৈ আথানি হ'ল এজন এম্বুলেঞ্চ চালকৰ। পথৰ দুৰৱস্থা দেখি পথৰ ওপৰতে বাগৰি প্ৰণিপাত জনালে জনপ্ৰতিনিধিক। জৰাচৈ মুহূৰ্তৰ এক বিশেষ খবৰ টাইমেটৰ দৰ্শকসকলক। পথত এম্বুলেঞ্চ ৰখাই হাস্তাংগে প্ৰণাম এম্বুলেঞ্চ চালকৰ। পথৰ ওপৰত বাগৰি প্ৰণিপাত জনালে সুভাষ তামাং নামৰ এম্বুলেঞ্চ চালকজনে। ৰোগীক আনিবলৈ গৈ আলৈ আথানি হৈছিল সুভাষ তামাঙৰ। ডুমডুমাৰ ফিলবাৰীৰ বাহিৰংদৈৰ পৰা আমগুৰিৰ সংযোগী পথৰ বিলৈ দেখি এই পন্থা যুৱকজনৰ। ৰোগীক আনিবলৈ গৈ এম্বুলেঞ্চসহ বিপদত পৰিছিল যুৱকজনে। আৰু এনেদৰে জনপ্ৰতিনিধিক জনালে প্ৰণাম। পথৰ দুৰৱস্থা দেখি এম্বুলেঞ্চৰ পৰা নামি হাস্তাংগে প্ৰণিপাত জনালে জনপ্ৰতিনিধিক এনেদৰে। আৰু এই ভিডিঅ' দেখুৱাইছে টাইমেটৰ দৰ্শকসকলক। এই অভিনৱ প্ৰতিবাদ কৰি দেখুৱালে ডুমডুমা সমষ্টিৰ বিধায়কক। পথত এম্বুলেঞ্চ ৰখাই হাস্তাংগে প্ৰণাম জনালে এম্বুলেঞ্চৰ চালকজনে। ৰোগীক আনিবলৈ গৈছিল, কিন্তু ৰোগীক আনিবলৈ গৈ এনেদৰে আলৈ আথানি হ'বলগীয়া হ'ল চালকজনৰ। সেয়েহে পথৰ কাষতেই ৰখাই, গাড়ীখন ৰখাই এনেদৰে প্ৰণিপাত জনালে জনপ্ৰতিনিধিক। ৰোগীক আনিবলৈ গৈ আলৈ আথানি হৈছিল সুভাষ তামাং নামৰ এই চালকজনৰ। ডুমডুমাৰ ফিলবাৰীৰ বাহিৰংদৈৰ পৰা আমগুৰি সংযোগী পথৰ বিলৈ দেখি এনে দুৰৱস্থাত দেখি প্ৰণিপাত জনালে চালকজনে। ৰোগীক আনিবলৈ গৈ এনেদৰে এম্বুলেঞ্চসহ বিপদত পৰিছিল যুৱকজনে। আৰু জনপ্ৰতিনিধিক এনেদৰে জনালে প্ৰণিপাত। আৰু এই বিশেষ ভিডিঅ' দেখুৱাইছো টাইমেটৰ দৰ্শকসকলক। ডুমডুমাৰ ফিলবাৰীৰ বাহিৰংদৈৰ পৰা আমগুৰি সংযোগী পথৰ বিলৈ দেখি এই পন্থা গ্ৰহণ কৰিলে যুৱকজনে, অৰ্থাৎ ডুমডুমা সমষ্টিৰ বিধায়কক এনেদৰে প্ৰণিপাত জনালে এম্বুলেঞ্চৰ চালকজনে। আৰু ভিডিঅ' দেখুৱাইছো টাইমেটৰ দৰ্শকসকলক। ৰূপেশ গোৱালা ডাঙৰীয়া, ডুমডুমা সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপেশ গোৱালা ডাঙৰীয়া, এই 3 নং ৱাৰ্ড, ফিলবাৰীৰ 3 নং ৱাৰ্ডৰ এই পথটি মেৰামতি কৰি দিব বুলি আমি একদম তেওঁৰ ওচৰতে খাস্তাং দি পৰিছোঁ। কৃষ্ণ প্ৰণিপাত জনাইছোঁ হে ভগৱান। এই পথটি বোলে এতিয়া ভাৰত স্বাধীন হোৱাৰ আগৰে পৰা আছে, নিৰ্মাণ হোৱা নাইকিয়া। তেওঁ যেনে তেনে এই চকু মেলিব বুলি আমি একান্ত কামনা কৰিছোঁ। নমস্কাৰ, মই সুভাষ তামাং। মই আজি ডুমডুমা সমষ্টিৰ বাহিৰংদৈৰ আমগুৰি সংযোগী পথেদি মানে আপোনাৰ এগৰাকী ৰোগীক লগ কৰিব আহিলোঁ। এই পথৰ যি অৱস্থা দেখিলোঁ, আৰু যিমান ডাঙৰ ডবল ডবল গাঁত, কিন্তু ইয়াৰ পৰা ৰোগী ওলাব নিবলৈ বহুত অসুবিধা হয়। আমাৰ ৰূপেশ গোৱালা ডাঙৰীয়া, ডুমডুমা সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপেশ গোৱালা ডাঙৰীয়া, এই 3 নং ৱাৰ্ড, ফিলবাৰীৰ 3 নং ৱাৰ্ডৰ এই পথটি মেৰামতি কৰি দিব বুলি আমি একদম তেওঁৰ ওচৰতে খাস্তাং দি পৰিছোঁ। কৃষ্ণ প্ৰণিপাত জনাইছোঁ হে ভগৱান। এই পথটি বোলে এতিয়া ভাৰত স্বাধীন হোৱাৰ আগৰে পৰা আছে, নিৰ্মাণ হোৱা নাইকিয়া। তেওঁ যেনে তেনে এই চকু মেলিব বুলি আমি একান্ত কামনা কৰিছোঁ। নমস্কাৰ, মই সুভাষ তামাং। আৰু এনেদৰে সুভাষ তামাঙে এক অভিনৱ প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গ'ল। আৰু এই ভিডিঅ' এতিয়া টাইমেটৰ দৰ্শকসকলক দেখুৱাইছো কেনেদৰে তেওঁ প্ৰতিবাদ কৰিলে। ডুমডুমা সমষ্টিৰ বিধায়কক প্ৰণিপাত জনালে। পথৰ দুৰৱস্থা দেখি এনেদৰে প্ৰণিপাত জনালে এম্বুলেঞ্চৰ চালকজনে। নিবলৈ বহুত অসুবিধা হয়। আমাৰ ৰূপেশ গোৱালা ডাঙৰীয়া, ডুমডুমা সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপেশ গোৱালা ডাঙৰীয়া, এই 3 নং ৱাৰ্ড, ফিলবাৰীৰ 3 নং ৱাৰ্ডৰ এই পথটি মেৰামতি কৰি দিব বুলি আমি একদম তেওঁৰ ওচৰতে খাস্তাং দি পৰিছোঁ। কৃষ্ণ প্ৰণিপাত জনাইছোঁ হে ভগৱান। এই পথটি বোলে এতিয়া ভাৰত স্বাধীন হোৱাৰ আগৰে পৰা আছে, নিৰ্মাণ হোৱা নাইকিয়া। তেওঁ যেনে তেনে এই চকু মেলিব বুলি আমি একান্ত কামনা কৰিছোঁ। নমস্কাৰ, মই সুভাষ তামাং। মই আজি ডুমডুমা সমষ্টিৰ ৰূপেশ গোৱালা ডাঙৰীয়া, ডুমডুমা সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপেশ গোৱালা ডাঙৰীয়া, এই 3 নং ৱাৰ্ড, ফিলবাৰীৰ 3 নং ৱাৰ্ডৰ এই পথটি মেৰামতি কৰি দিব বুলি আমি একদম তেওঁৰ ওচৰতে খাস্তাং দি পৰিছোঁ। কৃষ্ণ প্ৰণিপাত জনাইছোঁ হে ভগৱান। এই পথটি বোলে এতিয়া ভাৰত স্বাধীন হোৱাৰ আগৰে পৰা আছে, নিৰ্মাণ হোৱা নাইকিয়া। তেওঁ যেনে তেনে এই চকু মেলিব বুলি আমি একান্ত কামনা কৰিছোঁ। নমস্কাৰ, মই সুভাষ তামাং। মই আজি ডুমডুমা সমষ্টিৰ বাহিৰংদৈৰ আমগুৰি সংযোগী পথেদি মানে আপোনাৰ এগৰাকী ৰোগীক লগ কৰিব আহিলোঁ। এই পথৰ যি অৱস্থা দেখিলোঁ,
আৰু যিমান ডাঙৰ ডবল ডবল গাঁত কিন্তু ইয়াৰ পৰা ৰোগী ওলাব নিবলৈ বহুত অসুবিধা হয়। আমাৰ ৰূপেশ গোৱালা ডাঙৰীয়া ডুমডুমা সমষ্টি সন্মানে বিধায়ক ৰূপেশ গোৱালা ডাঙৰীয়া এই 3 নং ৱাৰ্ড এম্বুলেন্সৰ চালকজনে অতি সুন্দৰকৈ বিস্তৃতভাৱে তেওঁ জনালে যে 75 সংখ্যক আমি স্বাধীনতা দিৱস পালন কৰিলোঁ, তাৰ পাছতো আজিকো প্ৰতি এই ৰাস্তা পথ নিৰ্মাণ হোৱা নাই, যাৰ বাবে এনেদৰে বিপদত পৰিবলগীয়া হৈছে। চালকজনে ৰোগীক আনিবলৈ গৈছিল এম্বুলেন্সৰ চালক সুভাষ তামাঙে আৰু বিপদত পৰি আলৈ আথানি হ'ল ৰাস্তা পথৰ দুৰৱস্থা দেখি, আৰু এনেদৰে হাস্তাংগে প্ৰতিবাদ জনালে জনপ্ৰতিনিধি। বাহিৰংদৈ আমগুৰি সংযোগী পথেদি মানে আপোনাৰ দেখুৱালে ডুমডুমা সমষ্টিৰ বিধায়কক এম্বুলেন্সৰ চালক সুভাষ তামাঙে। ভিডিঅ'ৰ জৰিয়তে প্ৰণিপাত জনালে ডুমডুমা সমষ্টিৰ প্ৰতিনিধিক আৰু আশা কৰিলে যে তেওঁ চকু মেলি নিশ্চয় চাব আৰু আহিবলগীয়া সময়ত হয়তো এই পথৰ নিৰ্মাণ কৰিব। ৰূপেশ গোৱালা ডাঙৰ এই 3 নং ৱাৰ্ড শিলবাৰীৰ 3 নং ৱাৰ্ডৰ এই পথটি মেৰামতি কৰি দিব বুলি আমি একদম তেওঁৰ ওচৰতে খাস্তাং দি পৰিছোঁ, কৃষ্ণ প্ৰণিপাত জনাইছোঁ। হে ভগৱান, এই পথটি বোলে এতিয়া ভাৰত স্বাধীন হোৱা আগৰে পৰা আছে, নিৰ্মাণ হোৱা নাইকিয়া, তেওঁ যেনে তেনে এই চকু মেলিব বুলি আমি একান্ত কামনা কৰিছোঁ। নমস্কাৰ, মই সুভাষ তামাং। মই আজি এজন এম্বুলেন্স চালকে ৰোগীক আনিবলৈ গৈছিল আৰু আলৈ আথানিৰ সন্মুখীন হ'বলগীয়া হ'ল, কিয়নো ৰাস্তা পথৰ দুৰৱস্থা দেখি তেওঁ এনেদৰে ভিডিঅ'ৰ জৰিয়তে ডুমডুমা সমষ্টিৰ তেওঁ বিধায়কক প্ৰণিপাত জনাই ক'লে যে আশা কৰোঁ আহিবলগীয়া সময়ত এই বাট পথৰ নিৰ্মাণ হ'ব, তেওঁ চকু মেলি নিশ্চয় চাব। আৰু এনেদৰে প্ৰণিপাত জনালে বিধায়কক, ডুমডুমা সমষ্টিৰ বিধায়কক এনেদৰে প্ৰণিপাত জনালে আৰু এক অভিনৱ প্ৰতিবাদ কৰি দেখুৱালে। ৱাৰ্ডৰ এই পথটি মেৰামতি কৰি দিব বুলি আমি একদম তেওঁৰ ওচৰতে খাস্তাং দি পৰিছোঁ, কৃষ্ণ প্ৰণিপাত জনাইছোঁ। হে ভগৱান, এই পথটি বোলে এতিয়া ভাৰত স্বাধীন হোৱাৰ আগৰে পৰা আছে, নিৰ্মাণ হোৱা নাইকিয়া, তেওঁ